part 3 খতম হব আজি মোৰ part 2 খতম হব তো ফার্স্ট টপিক আজি আমার PM Abhim scheme পঢ়িছা নেকি এটো পঢ়িছা নে কারেন্ট অ্যাফেয়ার্সত related to what related to health sector health current context এটো আসলে হাই কোর্টে ডাইরেক্ট করেছে সাইনিং অফ MOU memorandum of understanding between Union Ministry of Health and Family Welfare and Delhi government to implement PM Abhim scheme Delhi implement কৰিব কাৰণে তো এটা কি হয় PM Abhim স্কিমৰ আন্ডাৰত কি কৰা হ'ব কি স্কিম হয়টো সেন্ট্ৰালি স্পন্সৰ্ড স্কিম মানে with some central sector components total outlay budget এবোৰ মই পঢ়াবলৈ নাই ফ্যাকচুয়াল হয় অলপ জাস্ট উপৰাপৰিকে চাই যাবা যদি ইন কেস আহে তেতিয়া যাতে প্ৰবলেম নহয় largest pan India scheme aimed at strengthening healthcare এটো মনত ৰাখিবা এনেকুৱা কেতিয়াবা আহে নহয় questions this particular scheme is related to what তোমাক বহুত বেলেগ দিব পাৰে ল্যান্ড এন্ড ৰেভিনিউ হেলথ উইমেন চিলড্ৰেন ঠিক আছে হেলথ ইনফ্রাস্ট্রাকচার হেলথৰ ইনফ্রাস্ট্রাকচার ডেভেলপমেন্টৰ কাৰণে এটা হেলথ ৰিলেটেড ইনফ্রাস্ট্রাকচার হলে কি গিটা পৰিব ইয়াতে হসপিটালস আহিব বেড হসপিটালসৰ ভিতৰত যোনবোৰ ফ্যাসিলিটিজ যেনেকৈ ICU বেডস অক্সিজেন সিলিন্ডার্স হেবোৰ ন focuses on enhancing capacities across primary, secondary and tertiary health levels. It a primary, secondary, tertiary health levels মানে বুজি পোৱা health related কোনখিনি বস্তু primary পৰে কোনখিনি secondary আৰু কোনখিনি tertiary normal পানী কাহ লগা জ্বৰ এনেকুৱাটো এবোৰ primary তাৰ কি অকমান high level হলে হেতু secondary যত ডক্টৰৰ প্ৰাইমেৰী লেভেলৰ পৰা তোমাক সেকেন্ডাৰী লেভেললৈ পঠাই সৰুখুৰা সাৰ্জাৰীজ বুৰু পৰে যেনেকি গল ব্লাডাৰ ষ্টোন হেনুকা ক্যাটাৰেক উঠাইছা তুমি তেনেকুৱা এটুত সবতকে বেছি হাই লেভেল হেৰি লাগিব টাৰশিয়াৰী মানে বেছি স্পেশালাইজড যোনবোৰ ট্ৰিটমেন্ট হয় যেনেকি এটা হাৰ্ট ট্ৰান্সপ্লান্ট মানে sorry I did not mean to and preparing health systems for current and future pandemics or disasters a pandemic to কি হয় এপিডেমিক পেন্ডেমিক আৰু এন্ডেমিক তিনটা বস্তু এটা হল পেন্ডেমিক গ্লোবালি স্প্রেড হয় এটা হল এপিডেমিক fast spread of a disease in a particular region or area or within a particular population হয় নে আৰু এন্ডেমিক to কি হয় endemic যোনটো supposedly আমাৰ malaria to আছে ন which is a disease which is present in a particular area from a long time but with এটা stable condition আছে এটা malaria to এনেকুৱা নহয় ন আমাৰ কোভিডৰ নিচিনা হৈছিলে জানো একদম এপিডেমিক তুমি প্লেগ কব পাৰা যেনেকৈ প্লেগ এইবোৰ এপিডেমিক লগে বহুত পপুলেশ্যন ভ্যানিশ হৈ যায় মৰি যায় পপুলেশ্যন এইটো কি হয় এটা পাৰ্টিকুলাৰ সিজনত হয় বাট বহুত বছৰৰ পৰা আহি আছে পাৰ্টিকুলাৰ সিজনত which is still present but it is under control এটা সিচুৱেশ্যনত stable হৈ আছে হেতুৱে হল এন্ডেমিক ঠিক আছে so এইটো healthcare preparing health systems for current and future pandemics or disasters যেনেকৈ এটা COVID-19 ৰ টাইমত অক্সিজেন সিলিন্ডাৰ লৈ পেলাই কেনেকুৱা হাহাকাৰ সিচুৱেশ্যন হয়নে মানুহবিলাকৰ অটোটো বহি পেলাই কিছুমানে অক্সিজেন সিলিন্ডাৰ সব যদি কিনিব পাইছিলে তেতিয়া অক্সিজেন সিলিন্ডাৰ কিনিবলৈ এভেইলেবল নাছিলে সো যাতে আগলে ইন ফিউচাৰ এনেকুৱা পেন্ডেমিক সিচুৱেশ্যনত যাতে আমাৰ এনেকুৱা অৱস্থা নহয় তাৰ কাৰণে এটো স্কিম অনা হৈছে objective critical gaps in health infrastructure surveillance and health research in both urban and rural areas এতিয়া যেতিয়া তোমালোকক এখন এটো PDF পাই যাবা তো ইয়াতে দিয়া আছে দেখিছানে creation improvement of long term public healthcare infrastructure in each district making them self reliant তাৰপিছত comprehensive capacity building through increased investment কৰিলেহে তুমি capacity বঢ়াব পাৰিবা outlay কিমান 64000 to মনত ৰাখিবা 64000 to মনত ৰাখিলে আকে পাকে তোমালকে approximately হেৰিটো তোমালকে গেছ কৰিব পাৰিবা for over 5 years 5 বছৰৰ কাৰণে
components কি components আছে 12 central institutions factual হয় বুজাবলে একো নাই 12 central institutions with kiman bedded critical care hospital blocks strengthening national center for disaster control A2 অকল এনেকে ওয়ার্ডবোৰ মনত ৰাখিবা 12 central institutions তাৰপিছত national center for disease control expansion of integrated health information portal এটা এই information portal টো মনত ৰাখিবা to connect all public health labs সবে ইটোত connected থাকিব কাৰণে কি কৰিছে এটা portal আনিব operationalization of 17 new public health units and strengthening 33 existing units at points of entry like airports and seaports tate thakibo health units kot thakibo airports aru seaports ot 15 health emergency operation centers and 2 mobile hospitals ki hoy mobile mane which can move from one place to another mobility thaki mobility mane movement ase okay establishment of national institution for one health 4 new National Institutes for Virology and 7 Biosafety Level 3 laboratories. A virology to ki hoy swasun? And Biosafety Level 3 laboratories. Okay? Ahibo pare health related initiatives by government ahile. ইমান গুটি কোপা লিখিব না লাগে but at least 1-2 points mention কৰিব পাৰিব লাগে support for states UTs under central sponsored component to asile hekhini hol center or junkhini components asile center e dipo etu sponsored both dutare thakibo construction of kiman rural health and wellness centers এনেকুৱা এটা কোনটো আহিছিলে এই আয়ুষ্মান ভাৰতৰ আন্ডাৰত কিমান হেলথ চেণ্টাৰ্ছ বিল হেৰি কৰা কনষ্ট্ৰাকশ্যন কৰা হ'ব কিমান এষ্টাব্লিছ কৰা হ'ব সেইবোৰ আহিছিলে ৱেলনেছ চেণ্টাৰ্ছ প্ৰিলিমছতে আহিছে দে আৰ আস্কিং নাম্বাৰ্ছ 1000 নে কিমান 150 বা ৱেলনেছ চেণ্টাৰ্ছ নে কিবা তেনেকুৱা আছিলে এক্সেক্টলি দে আৰ আস্কিং নাম্বাৰ্ছ চ' সেইকাৰণে অকণমান চাই যাবা সেইটো মনত ৰাখিবৰ কাৰণে ইজি আছিলে বিকজ একদম ৰাউণ্ড ফিগাৰত আছিলে এইটোত অকণমান ইফাল ইফাল আছে বাট এপ্ৰক্সিমেটলি এটা মনত চাই যোৱাচোন এটা আমি এইটো কনক্লুজনত আহিব পাৰোঁ যে হেল্থ কেয়াৰ ছেক্টৰ ইন গ্ৰাছ ৰুট লেভেলৰ কাৰণে এইটো এটা ইনিচিয়েটিভ হয় চোৱা ব্লক লেভেললৈকে ইনিচিয়েটিভ লোৱা হৈছে ব্লক স্লাম এৰিয়াজ তো গ্ৰাছ ৰুট লেভেলৰ পৰা হেল্থ কেয়াৰ ছেক্টৰটো আৰু এইবোৰ এই আণ্ডাৰ প্ৰিভিলেজ বা স্লাম এৰিয়াজত তেওঁলোকৰ হেল্থ এপিডেমিক্স এইবোৰ বেছি হয় কাৰণ কি বহুত হেৰি এনভাইৰমেণ্টত মানে আনহাইজেনিক এনভাইৰমেণ্ট চ' ডিজিজ স্প্ৰেড হোৱা এইবোৰ বেছি ইহঁতৰ চান্সেছ থাকে তেওঁলোকৰ চান্সেছ প্লাছ কনজাষ্টেড এৰিয়াজ ৱাটাৰ ছাপ্লাই ভাল নহয় প্লাছ চেনিটেৰী তোমাৰ sanitary problems আছে সো তেওঁলোকৰ যদি গ্ৰাসৰুট লেভেলত যদি হেল্থ কেয়াৰ সেক্টৰ ইমপ্ৰুভ হয় তেতিয়া আমাৰ বহুতখিনি সুবিধা হয় খিনি চাই টাইম question CAG পঢ়িছাতো এইটো এনে পাইছাতো যেনেকে অডিটৰ জেনেৰেল শুনিছা অডিটৰ জেনেৰেলক কি কয় হাইয়েষ্ট ল অফিচাৰ CAG কন্ট্ৰোলাৰ এণ্ড অডিটৰ জেনেৰেলক আমি সবতকে হাইয়েষ্ট অফিচাৰ বুলি ক'ব পাৰোঁ
তাতে এটা ডিফাৰেন্স আছে যেনেকৈ অডিটৰ জেনেৰেল টু চেণ্টাৰত আছিলে আৰু ষ্টেটত মতে তোমাৰ এডভকেট জেনেৰেল হয়নে কিন্তু কেগৰ আকৌ সেইটো অপজিট হয় সেইটোৱে ডিফাৰেন্স ষ্টেটৰ কাৰণে বেলেগকৈ কেগৰ একো অফিচ নাই অল তেওঁলোকে চেণ্টাৰৰ কাৰণেও কাম কৰিব ষ্টেটৰ কাৰণেও কাম কৰিব বেলেগকৈ ষ্টেট লেভেলৰ কাৰণে আৰু নাই তো এইটো আমি ক'ব পাৰোঁ যে যেনেকৈ অল পুৰা হোল ইণ্ডিয়াৰ কাৰণে যোনজন চাৰ্টাৰ্ড একাউণ্টেণ্ট সেইটো অফিচে কেগ বুলি একাউণ্টছৰ ডাটা ৰাখে কিন্তু আমাৰ এই কন্ট্ৰলাৰ বুলি যদিও কোৱা হয় কন্ট্ৰলাৰ অডিটৰ জেনেৰেল আমাৰ বেসিক্যালি কেগে অকল এই অডিটৰ কামটো কৰে পোষ্ট এক্সপেন্স হৈ যোৱাৰ পিছত কন্ট্ৰলাৰৰ কি হৈ আছিলে ম্যানেজমেন্ট তুমি ক'ব পাৰা কন্ট্ৰলাৰে ম্যানেজমেন্ট কৰে ম্যানেজমেন্ট মানে কোনখিনি পইচা কিমান কিমান ক'ত কেনেকৈ খৰচ কৰিব লাগিব কোনটো দিব লাগিব কোনটো দিব নালাগে সেইটো টাস্ক হয় কন্ট্ৰলাৰৰ কিন্তু আমাৰ কন্ট্ৰলাৰ এণ্ড অডিটৰ জেনেৰেলি এই টাস্কটো পাৰফৰ্ম নকৰে আমি তেওঁলোকে অকল অডিটৰৰ কামটো কৰে অলৰেডি এক্সপেন্স হৈ যোৱাৰ পিছতহে তেওঁলোকে চাই যে ওকে ক'ত কিমান এক্সপেন্স হৈছে ক'ৰ পৰা কিমান ৰেভিনিউ আহিছে কিমান খৰচ এক্সপেণ্ডিচাৰ কিমান হ'ল ত' অনলি দিছ ৱৰ্ক এইটোহে পাৰফৰ্ম কৰে আছে কাৰ অডিটিং কৰে কি ৰিপৰ্টছ অডিট কৰে বা কেনেকুৱা ধৰণৰ বডিজৰ ৰিপৰ্ট আৰু ৰিপৰ্টবোৰ যে বনায় অডিট কৰে যে সেইবোৰ কাক ছাবমিট কৰে কাক প্ৰেজেণ্ট কৰিব লাগে এতিয়া তোমাৰ থাকিব যে এটা হ'ল চেণ্ট্ৰেল লেভেলত আৰু এটা হ'ল ষ্টেট লেভেলত লেভেল এণ্ড ষ্টেট এইখিনি ইয়াৰ যোনখিনি ৰিপৰ্ট থাকিব সেইটো প্ৰেজেণ্ট কৰিব প্ৰেচিডেণ্টক প্ৰেচিডেণ্টে সেইটো ক'ত প্ৰেজেণ্ট কৰিব ইন পাৰ্লিয়ামেণ্ট পাৰ্লিয়ামেণ্টৰ আণ্ডাৰত এখন কমিটি আছে পেক শুনিছানে পাব্লিক একাউণ্টছ কমিটি এইটো এক্সামাইন কৰিব ঠিক আছে সেম ৱে যেতিয়া ষ্টেট লেভেলৰ ষ্টেট গভৰ্ণমেণ্টৰ আহিব বিকজ ষ্টেট গভৰ্ণমেণ্টৰ আণ্ডাৰত বেলেগকৈ একো অফিচ নাই কণ্ট্ৰলাৰ এণ্ড অডিটৰ জেনেৰেলি হ'ব তেওঁলোকে গভৰ্ণৰক হেৰি কৰিব ছাবমিট কৰিব গভৰ্ণৰে কাক ছাবমিট কৰিব প্ৰেজেণ্ট কৰিব ষ্টেট লেজিছলেটিভ এছেম্বলি বা কাউন্সিল যদি কাউন্সিল আছে তো ষ্টেট লেজিছলেচাৰক কৰিব ষ্টেট লেজিছলেচাৰৰ পৰা আকৌ এগেইন যেনেকৈ পাব্লিক একাউণ্টছ কমিটি এক্সামাইন কৰিব তেওঁলোকে এতিয়া পাব্লিক পাৰ্চৰ হেৰি বুলি কয় গাৰ্জেন অফ পাব্লিক পাৰ্চ এনেকৈ গাৰ্জেন অফ পাব্লিক পাৰ্চ কনচলিডেটেড ফাণ্ড শুনিছা তোৰ কি হয় আমাৰ পইচাই হয় টেক্সৰ পৰা যোৱা পইচা হয়নে নাই টেক্স আমি যোনবোৰ টেক্স দিলোঁ এতিয়া গভৰ্ণমেণ্টৰ বিভিন্ন ৰেভিনিউ কালেকশ্যনৰ যেনেকৈ ৰেলৱেৰ পৰা তেওঁলোকৰ ৰেভিনিউ আহিছে ডিফাৰেণ্ট টেক্স গভৰ্ণমেণ্টে কালেক্ট কৰে সেই পইচাবোৰ য'ত এতিয়া কনচলিডেটেড ফাণ্ড তাতে থাকিব প্লাছ PSU শুনিছানে PSUবোৰ কি হয় পাব্লিক ছেক্টৰ আণ্ডাৰটেকিং মানে কি হয় য'ত তোমাৰ 50% of the stake is owned by the government of India তাৰে 50% তোমাৰ ষ্টেক হোল্ডাৰ মানে তাৰ অ'নাৰ কোন হয় গভৰ্ণমেণ্ট অফ ইণ্ডিয়া তেওঁলোকৰ একাউণ্টছ প্লাছ কনচলিডেটেড ফাণ্ড তাৰপিছত ফাইনেন্স একাউণ্ট এইবোৰ চব গোটেই
গভৰ্ণমেণ্টৰ তাত পুঁজি বুলি ক'ব পাৰোঁ আমি গভৰ্ণমেণ্টৰ তোমাৰ টেক্সৰ হওক বিভিন্ন তোমাৰ বিভিন্ন ছেক্টৰৰ পৰা অহা পইচাবোৰ কোনে এতিয়া কি কৰিব অডিট কৰিব কণ্ট্ৰলাৰ এণ্ড অডিটৰ জেনেৰেলে ঠিক আছে তোমালোকে পলিটি ক্লাছত আৰু ইনডেপথ পঢ়িবা মোৰ ইয়াতে ইমান সময় নাই কাৰণে মই জাষ্ট ইমানটো কৈ দিলোঁ এইটো খালি কৈ দিছোঁ যে কণ্ট্ৰলাৰৰ হেৰি নকৰে আমি পষ্ট এক্সপেণ্ডিচাৰখিনিহে কনচলিডেটেড ফাণ্ডৰ এতিয়া তাতে কেনেকৈ পইচাখিনি আহিছে কোনে কিমান ক'ত পইচা গৈছে চেক বেলেঞ্চ শ্বীটখন তেওঁলোকে একচুৱেলি ৰিচিভিং এণ্ডত কেনেকুৱা আছে আৰু এক্সপেণ্ডিচাৰ কেনেকৈ ঠিক আছে ক'ত কিমান খৰচ কৰি ফাণ্ডটোৰ অলৰাইট তাৰপিছত কণ্ডিশ্যনছ য়েছ আৰু কেগক কোনে এপইণ্ট কৰে প্ৰেচিডেণ্টে কৰে কিন্তু তেওঁলোকৰ এটা ইণ্ডিপেণ্ডেণ্ট পজিশ্যন হয় এইটো ইণ্ডিপেণ্ডেণ্ট পজিশ্যন মানে প্লেজাৰ অফ দ্য প্ৰেচিডেণ্টৰ হেৰিত নাথাকে ঠিক আছে যে প্ৰেচিডেণ্টৰ মন গ'ল অঁতৰাই দিলে সেইটো নহয় কিন্তু অডিটৰ জেনেৰেলত সেইটো আছিলে ঠিক আছে কেগক সেইটো অঁতৰাব নোৱাৰে পাৰ্টিকুলাৰ প্ৰচিডিউৰ হেজ টু বি ফ'ল'ড একৰ্ডিং টু দ্য কনষ্টিটিউশ্যন যেনেকৈ সুপ্ৰিম কোৰ্ট জাজক অঁতৰোৱা হয় ঠিক আছে টেনিয়ৰটো থাকে তোমাৰ 6 years নহ'লে 65 years of age okay 148 প্ৰেচিডেণ্টে কৰে tenure and conditions defined by parliament is ineligible for further office under central government or state governments এইটো এটা after retirement তেওঁলোকে কোনো অফিচ আৰু ফাৰ্দাৰ জইন কৰিব নোৱাৰে গভৰ্ণমেণ্ট উইল টেক কেয়াৰ অফ দেম কি চব গমে পাই যায় ক'ত কিমান একাউণ্টছ আছে কিমান পইচা আছে চ' সেইটো আমাৰ ইণ্ডিয়াৰ ছিকিউৰিটি এণ্ড ছভাৰেনিটিটো এফেক্ট কৰি তেওঁলোকক নহয় কিন্তু অথচ বাকীবোৰে কৰিব পাৰে এনেকৈ তুমি এতিয়া UPSC APSCৰ পৰা UPSCত গৈছানে নাই অডিটৰ জেনেৰেলে পাৰেনে নাই আফটাৰ ৰিটায়াৰমেণ্ট salary allowances and pensions are charged upon the consolidated fund of India এইটো মানে কি বুজায় যে পাৰ্লিয়ামেণ্টে ডিছকাছে কৰিব পাৰে ভোট কৰিব নোৱাৰে তেওঁৰ চেলেৰীৰ ওপৰত কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়াৰ পৰা যায় তো সেইটো কাৰণে তেওঁলোকৰ অট'নমি মানে পাৱাৰটো মেইনটেইন কৰিবৰ কাৰণে ঠিক আছে চ' দেট দে হেভ দেয়াৰ ইণ্ডিপেণ্ডেঞ্চ এণ্ড পাৱাৰ আৰ্টিকল 149 ডিউটিজ এণ্ড পাৱাৰ্ছ ফাংচনছ এণ্ড অথৰিটি অফ দ্য কেগ কোনে ডিচাইড কৰে সেইটো ফাংচনছ এণ্ড অথৰিটি তোমাৰ পাৰ্লিয়ামেণ্টে এতিয়া 148টো তোমাৰ কেগ হয় 149 150 151ত কি আছে সেইখিনি অকণমান ইম্পৰ্টেণ্ট হয় বেছি ভালকে পলিটি ক্লাছত চাবা prescribes how accounts of the union and state governments are maintained based on president's advice কেনেকৈ মেইনটেইন কৰিছে বেলেঞ্চ শ্বীট হিচাপে তোমালোকে ক'ব পাৰা জাষ্ট বেলেঞ্চ শ্বীটখন মেইনটেইন কৰে সিহঁতে একাউণ্ট বুক এখন যেনেকৈ মেইনটেইন কৰে তেনেকুৱাই সেইটোৱে কাম হ'ল কেগৰ ঠিক আছে 151ৰ submission of reports ইউনিয়ন একাউণ্টছ ক'ত ছাবমিট কৰে প্ৰেচিডেণ্ট ষ্টেট একাউণ্টছ ক'ত ছাবমিট কৰে গভৰ্ণৰ হুইচ ইজ ৰেচপেক্টিভ আৰু তাৰপিছত ক'ত পাৰ্লিয়ামেণ্টত প্ৰেজেণ্ট কৰা হয় আৰু ষ্টেট লেজিছলেচাৰত 279 চাৰ্টিফিকেশ্যন অফ নেট প্ৰচিডছ এই যিমানবোৰে টেক্সেছ এণ্ড ডিউটিজ গভৰ্ণমেণ্টে লগায় সেই তাৰ যোনবোৰ পইচা যোনবোৰ আহে সেইটো ফাইনেল কোনে চাৰ্টিফিকেশ্যন দিয়ে কেগে দিয়ে applicable to a Supreme Court judge. Supreme Court judge এটা কেনেকে impeachment wordটো আমি ডাইৰেক্টলি জাজৰ কাৰণে ইউজ নকৰোঁ ফৰ প্ৰেচিডেণ্ট এটা প্ৰচিডিউৰ আছিলে নহয় জাজৰ ৰিমুভেল আছে আজি হেৰিটোতো আছে জাজক ৰিমুভ কৰা এটা প্ৰচিডিউৰ জানো কৰিছা নেকি স্পেচিয়েল মই কৈ যাম বাৰু ৰেজিগনেশ্যন মাষ্ট বি এড্ৰেছ টু প্ৰেচিডেণ্ট চাৰ্ভিচ cannot be altered to the disadvantage of
এক পোষ্ট মানে এনেকুৱা পাৰ্লিয়ামেণ্টে একো কাম কৰিব নোৱাৰে আফটাৰ এপইণ্টমেণ্ট যাতে লোকৰ কিবা ডিসএডভান্টেজ হওক যেনেকৈ স্যালাৰি কমাই দিব যোনটো পাই আছিলে সপকে সেইটো দে কেনট ডু ইট ইমাৰ্জেঞ্চি ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি হ'লে তেনেকুৱা সেইটো এইটো সেনেকুৱা নিচিনা চাৰ্কামষ্টান্সত বেলেগ কথা কিন্তু নৰ্মেল চাৰ্কামষ্টান্সত এনেকুৱা ফাইনেন্সিয়েল পঢ়ি চাবা এইটো ইণ্ডিপেণ্ডেণ্ট বুলি কৈছিলোৱে ন গভৰ্ণৰটোতো পঢ়িছা পঢ়া গভৰ্ণৰক কেনেকৈ এপইণ্ট কৰা হয় প্ৰেচিডেণ্টে কৰে ইয়াৰ কাৰণে কোনো ইলেকশ্যন নহয় ন ইলেকশ্যন সেইকাৰণে আমি কওঁ কি যে এইটো ইলেক্টেড ইজ এপইণ্টেড প্ৰেচিডেণ্টে এপইণ্ট কৰে তুমি ক'ব পাৰা যে এটা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ এজেণ্ট হয় নিশ্চয় কিন্তু পিছত সুপ্ৰিম কোৰ্টে জাজমেণ্টত কৈছিলে যে অলদো গভৰ্ণৰ ইজ এপইণ্টেড বাই দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট কিন্তু দেট ডাজন্ট মিন কি যে গভৰ্ণৰ্ছ পজিশ্যনটো ছাবঅৰ্ডিনেট হয় চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ আণ্ডাৰত বহি পেলাই কেতিয়াও কাম নকৰে গভৰ্ণৰ ঠিক আছে বিকজ ইট ইজ আ পজিশ্যন উইচ ইজ অলৰেডি মেনশ্যন ইন দ্য কনষ্টিটিউচনেল বডি হয় কিন্তু তোমাৰ ইলেক্টেড নহয় চেণ্ট্ৰেল গভৰ্ণমেণ্টে এপইণ্ট কৰিব কিন্তু সেইটো ডাজ নট মিন গভৰ্ণৰ উইল বি ছাবঅৰ্ডিনেট অৰ এই তোমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ উইচেছৰ মতেহে সদায় কাম কৰে ঠিক আছে ইট ইজ নট ছাবঅৰ্ডিনেট ইট ইজ নট এ ছাবঅৰ্ডিনেট পজিশ্যন এইটো তোমাৰ এই পজিশ্যনটো তোমাৰ প্ৰেচিডেণ্টৰ লগত একে সমসাময়িক হয়নে নাই ষ্টেটৰ কাৰণে প্ৰেচিডেণ্টক আমি ইনডাইৰেক্টলি ইলেক্ট কৰিছোঁ নে নাই সেইটো জানো কৰিছোঁ নাই কৰা ন তাতেই ডিফাৰেঞ্চটো আহে বাকীবোৰ কি হয় এটা পাৰ্টিকুলাৰ অফিচ তুমি কৰি আছা যেনেকৈ এতিয়া কেগ হয় কেগে এটা অকল হেৰিটো চাই আছে তোমাৰ একাউণ্টছ পজিশ্যনটো চাই আছে এইটো এটা পাৰ্টিকুলাৰ অফিচ নিচিনা হ'ল গভৰ্ণমেণ্টে ষ্টেটৰ হেড হয় এক্সিকিউটিভ হেড হয় নে নাই তো যদি সেম এটা PM আৰু CM একে একে হয় PMকো তুমি ইলেক্ট কৰিছা CMকো ইলেক্ট কৰিছা প্ৰেচিডেণ্টক ইলেক্ট কৰিছা ইনডাইৰেক্টলি ইলেকশ্যন হৈছে কিন্তু গভৰ্ণৰক তুমি The President of India appointed 2 new governors etu karne newsot asile so moi di diru about the governor is the chief executive head of a state and an independent constitutional authority see it is a constitutional authority Canadian system of governance Canada to governor directly elected nohoy into American model of directly elected governor yes we have taken the Canadian model inspiration amar Canadian model pra lua so appointment process governor is appointed by the president not elected directly or indirectly directly appointment heri kore governor e ki president e tumar sign kori seal kore timare tenure holds office at the pleasure of the president while maintaining independence kintu under the pleasure of the president eta tumar etu bostu bahut important hoy যে কোনে প্লেজাৰত কাম কৰে কোনে প্লেজাৰত কাম নকৰে কোনটো কোনগিটা অফিচিয়েলছ অফিচ আছে আৰু কোনগিটা নহয় সেইগিটা মনত ৰাখিবা আকৌ এটা টেবুল এখন বনাই ট্ৰাই কৰিবা নহলে হেতুটো আকৌ গণ্ডগোল লাগিব
Consultation. Conventionally, the president consults the chief minister of the state to ensure smooth governance. Normally, governor ejonok elect kora appoint korar agot chief minister jonok udha hoy. Aru eta duta conditions asile je governor jon ketio his same state khonor hobo নোৱাৰা jate local politics or logot teor কোনো relation নাই. Aru eta ki condition? কি সুপ্রিম কোর্ট জাজমেন্ট এটা আসলে কি আছিল এটাটো নিজৰ হেৰি হ'ব নালাগিব আৰু কি আছিল মনত কৰিবাচোন সূৰ্য নাৰায়ণ ভাৰ্সেস ইউনিয়ন অফ ইন্ডিয়া কেস আমাৰ প্লেজার অফ দ্য প্রেসিডেন্ট ইজ নট সাবজেক্ট টু জুডিশিয়াল রিভিউ কিন্তু হৰগোবিন্দ পান্থ ভাৰ্সেস Raghukul Tilakot affirmed the governor's office as an independent constitutional position not subordinate to the central government. A2 case important hoy. Iate koisile Supreme Court e. Eta to A2 koise ki je president e jodiu otorai etu judicial review under ot kore. A2 important eta case hoy jot affirmed the governor's office is independent constitutional body and it is not subordinate to the central government. নহলে এনেকুৱা হয় কি যে সেন্ট্রাল গভর্নমেন্টে যদি স্টিল বহুত গিটা ক্ষেত্ৰত এনেকুৱা হয় কি যে গভর্নর জনে অ্যাক্ট কৰে গভর্নমেন্টে সাপোজ গভর্নর ইজ এ সাপোর্টার অফ বিজেপি সেন্ট্রালত বিজেপি আছে সো তেওঁ বিজেপিৰ সদায় হে বায়াসনেসটো অকমান দেখা যাব পাৰে ঠিক আছে কিন্তু হেতু কনস্টিটিউশনালি he should not be an agent এনেকুৱা চলি আছে সো মই should not do that legally হেতু কৰিব নালাগে conditions for governor's office কি পায় okay condition 35 years age হ'ব লাগিব জন ৰাজ্যপাল হ'ব কাৰণে হেতুৱে আছিল এটাটো ষ্টেটৰ পলিটিক্সত হ'ব কুমাব নালাগিব আৰু এটা 35 years of age and citizen of India হ'ব লাগিব এই দুটাই কন্ডিশন হয় গভৰ্ণৰ তো এন্টাৰটেইন ৰেইন ফ্ৰী অফিচিয়েল প্ৰেসিডেন্ট যোনটো ৰাজভৱন আৰু প্ৰেসিডেন্টে কি পায় ৰাষ্ট্ৰপতি ভৱন মানে allowances and privileges determined by parliament decide কৰে so it is again parliamentor under অনুকে vote কৰিব immunities article 361 provides personal immunity from liability for official acts ebure hol tumar exceptions তেওঁলোকে immunity পায় যেনেকে president immunity পায় criminal proceedings তুমি কৰিব নোৱাৰা আকৌ civil proceedings কৰিলেও notice দিব লাগে তেওঁলোকক time দিব লাগে মানে criminal proceeding arrest and imprisonment are not permitted during the tenure okay oath kak diye chief minister of chief justice of the high court includes commitments to faithfully execute office eto e তেওঁলোকৰ oath and পাবা তোমালকে conditions এখিনি রিসেন্ট এটা হেৰি আহিছিলে আমাক এটো সৰকাৰি নিউজটো এটা ইয়াতে তোমাৰ বাকি বেসিকে ইম্পৰ্টেন্ট কোনবোৰ হৈ যায় তোমাৰ অৰ্ডিনেন্স পাৱাৰ্স অফ আ গভৰ্ণৰ তাৰপিছত ডিসক্রিশনারি পাৱাৰ অফ গভৰ্ণৰ এটা চাই লওক ঠিক আছে ডিসক্রিশনারি পাৱাৰ কি ডিসক্রিশন মানে নিজৰ ওপৰত তেওঁৰ can act as per his own নিজৰ মতৰ মতে ডিসিশন এটা ল'ব পাৰে কাৰো বেলেগৰ পৰা আগেটো ক'লে নহব ন ডিসক্রিশনারি পাৱাৰ্স কি আছিলে এটা আসলে নে নাই যেতিয়া এখন বিল স্টেট লেজিসলেচাৰ পৰা হেৰি পাস হয়
তেওঁ প্ৰেচিডেণ্টৰ কাৰণে ৰিজাৰ্ভো কৰিব পাৰে, ৰিজাৰ্ভ কৰিব নোৱাৰিবও পাৰে। তেওঁ যদি ৰিজাৰ্ভ কৰে সেইটো কোনেও সুধিব নোৱাৰে। ইট ইজ নট ছাবজেক্টেড টু জুডিচিয়েল ৰিভিউ, হয়নে নাই? ডিছক্ৰিশ্যনেৰী পাৱাৰ হয়, সেইটো তেওঁ কোনো এডভাইচ কৰিব নালাগে। কেন টেক ডিচিশ্যন অন হিজ অ'ন, সেইটোৱে ডিছক্ৰিশ্যন। তেওঁ নিজৰ অ'ন ডিছক্ৰিশ্যন। তেনেকৈ প্ৰেচিডেণ্টৰো তেনেকৈ ডিছক্ৰিশ্যনেৰী পাৱাৰ আছে। তো এইটো লিখিলোঁ, মই আগতেও কৈছিলোঁ ডিছক্ৰিশ্যনেৰী পাৱাৰ্ছ অফ গভৰ্ণৰ্ছত কি কি পৰে, এণ্ড আৰ্টিকল নম্বৰকেইটা কোনকেইটা আহিব, আৰু প্ৰেচিডেণ্টৰ ডিছক্ৰিশ্যনেৰী পাৱাৰ্ছৰ আৰ্টিকল নম্বৰ কোনকেইটা আহিব। হ'ব। এইটো ৱেইট, এইটো কুৱেশ্যনটো মই চাই দিম। এইটো মই চাই দিম, ঠিক আছে? এইটো ভুলকৈ দিয়া আছে। চাই ল'বা, মই এতিয়া প্ৰচিডিউৰ ফৰ ৰিমুভেল অফ এ জাজ। এইটো এতিয়া কাৰেণ্ট হেৰিটো আছিলে provisions, Article 124 and 270. কোনকেইটা ক্ৰাইটেৰিয়াত ৰিমুভ কৰিব পাৰি, ৰিমুভেল অফ জাজ হওক কনষ্টিটিউশ্যন? ইনকেপাচিটি আৰু প্ৰুভড বিহেভিয়াৰ, এই দুটা গ্ৰাউণ্ডছৰ আণ্ডাৰতহে অকল কৰিব পাৰিব, বেলেগ গ্ৰাউণ্ডছত নহয়। অনলি দিছ টু। কিন্তু এই প্ৰুভ মিছবিহেভিয়াৰ ইনকেপাচিটি কি হয় সেইটো কিন্তু কৰি দিয়া নাই, জাষ্ট এইটোহে কৰি দিলে। তো সেইটো কাৰণে এইটো বহুত ভেগ হৈ যায় একচুৱেলি। ইনকেপাচিটিত কি আহিব, মিছবিহেভিয়াৰত কি আহিব, তাতেও আছে কেইটামান, তুমি কাণখন পঢ়িবা। ৰিমুভেল মাষ্ট বি এপ্ৰুভ বাই বোথ দ্য হাউচেছ অফ পাৰ্লিয়ামেণ্ট। এতিয়া কি হয়, প্ৰচেছটো এইটো হয় কি যে এতিয়া জাজ এজনক ৰিমুভ কৰিব লাগে, সেইটো কাৰণে কৈছিলা নহয় মোশ্যন পাছ হ'ব। এতিয়া লোকসভা হ'লে 100 মেম্বাৰ্ছে মোশ্যনটো পাছ কৰিব লাগিব, ৰাজ্যসভা হ'লে 50 মেম্বাৰ্ছে পাছ কৰিব লাগিব। মোশ্যনটো পাছ কৰাৰ পিছত কাৰ তালে যাব? এই মোশ্যনটো পাছ কৰাৰ পিছত এই পাৰ্টিকুলাৰ হাউচটোৰ প্ৰিচাইডিং অফিচাৰটোলৈ যাব। তো লোকসভাৰ হেৰি হ'লে স্পীকাৰলৈ যাব, ৰাজ্যসভা হ'লে চেয়াৰমেনলৈ যাব। চেয়াৰমেন হ'ব নে ডেপুটি চেয়াৰমেন হ'ব? তাৰপিছত তেওঁ তাত মোশ্যনটো গ'ল, মেম্বাৰ্ছে ক'লে এতিয়া আমি ৰিমুভ কৰিব লাগে। তেওঁলোকৰ নিজে এটা ডিচাইড কৰিব পাৰে কি যে এই মোশ্যনটো তেওঁ পাছ কৰিব নে নকৰে, ঠিক আছে? দে কেন পাছ। যদি পাছ কৰি দিয়া হয় তেতিয়াহ'লে এটা 3 মেম্বাৰ কমিটি ফৰ্ম।
তেওঁলোকে তাৰপিছত ইনভেষ্টিগেট কৰিব এই জাজজন কেছটো, ঠিক আছে। তাৰপিছত দেখিলে যে বুলি ভুল আছে, ভুল থকাৰ লগে লগে তেওঁলোকে ক'ব যে উই হেভ ফাউণ্ড হিম। 3 মেম্বাৰ্ছত তোমাৰ থাকে চিফ জাষ্টিচ বা জাজ অফ সুপ্ৰিম কোৰ্ট, হাই কোৰ্ট আৰু এজন ডিষ্টিং লোকসভা ৰাজ্যসভাৰ জাজ এজনক আঁতৰাবৰ কাৰণে মেম্বাৰ্ছ অফ পাৰ্লিয়ামেণ্ট আৰ নট এলিজিবল, ঠিক আছে। বহুত ডাঙৰ ওপৰত আছে, মানে ভেৰি ইম্পৰ্টেণ্ট ফিগাৰ। ত' তেওঁলোকে যেতিয়া কৈ দিব কি যে অ'কে দ্য জাজ ইজ গিল্টি, তাৰপিছত ভোটিং হ'ব ইন ইচ, সেইটোত স্পেচিয়েল মেজৰিটি লাগে। সেই স্পেচিয়েল মেজৰিটিটো কি হ'ব 50% অফ মেম্বাৰশ্বিপ প্লাছ 2 মেজৰিটি, আৰু যেতিয়া সেইটো মেজৰিটিত যদি পাছ হৈ যায় তেতিয়া দ্য জাজ উইল বি, বুজি পালা হ'ল। 100 মেম্বাৰ্ছ অফ লোকসভা, 50 মেম্বাৰ্ছ অফ ৰাজ্যসভা, আৰু দুটাতে ইনিচিয়েট হ'ব পাৰে, এনি হাউচ অফ দ্য পাৰ্লিয়ামেণ্ট। যদি ৰাজ্যসভাত ইনিচিয়েট হৈছে তেতিয়া 50টা মেম্বাৰে দিবগে গৈ পেলাই, যদি লোকসভাত ইনিচিয়েট হৈছে 100 মেম্বাৰ্ছ অফ লোকসভা উইল ইনিচিয়েট মোশ্যনটো। স্পীকাৰে আৰু চেয়াৰমেনে মানে কাৰেণ্ট মানে যোন প্ৰিচাইডিং অফিচাৰ হয়, যদি স্পীকাৰ নাই তেতিয়া কোনে কৰিব, ডেপুটি স্পীকাৰে কৰিব। they will decide that they pass the motion or not. পাছ হোৱাৰ লগে লগে কমিটি বহিব, কমিটি ইনভেষ্টিগেট কৰিব, যদি তেওঁলোকে গিল্টি নাই পোৱাটো তাতে বস্তুটো খতম, যদি গিল্টি পায় দেন জাজ ইজ said to be removed. আছে কৈ দিম। Prove misbehavior, actions like willful misconduct, corruption, lack of integrity, offenses involving moral turpitude, incapacity, physical or mental limitations preventing the judge from performing duties. ইয়াতে এক্সাক্টলি ভালকে নাই, তোমালোকে লক্ষ্মীকান্তত পঢ়িলে বেছি ভাল। prove misbehaviorত কি আছে, incapacity। Judges Inquiry Act 1968 ৰ আণ্ডাৰত এই প্ৰচিডিউৰ মেনশ্যন আছে, ঠিক আছে। এইটো এইখন ইম্পৰ্টেণ্ট হয়, ইনকুৱাৰী। Motion for removal must be signed by 50 Rajya Sabha MPs or the Lok Sabha MPs. Chairman of Rajya Sabha or Speaker of Lok Sabha has the discretion. Discretion দেখিছানে? তেওঁলোকে নিজৰ মন মানি কৰি পেলাই ডিসাইড কৰে কি যে মই পাস কৰিম নে মোশনটো পাস নকৰো, সেইটোৱে ডিসক্রিশনারি পাৱাৰ হয়। It is up to you, no one can force you. To admit or reject the motion after consultation. Committee formation. If motion is admitted, jodi motion to pass hoy, a 3-member committee is formed. One Supreme Court judge, High Court judge, aru a distinguished third number. Investigation process. If the committee clears the judge of misconduct or incapacity, the motion is dropped. Drop hoy jabo motion to. If the committee finds the judge guilty, report is stable in both the houses of parliament, must be passed by special majority in both the houses. Enukwa nohoy je etat pass, supposedly Rajya Sabhat initiate hoisile ei motion to. Rajya Sabhat koisile first je ami remove koribo lage. তো এনেকুৱা নহয় যে ৰাজ্য সভাত স্পেশাল মেজৰিটি লাগিব, লোকসভালে পাছ হোৱাৰ কাৰণে লোকসভাত সিম্পল মেজৰিটি নহয়, both the houses are special majority লাগিব, ঠিক আছে, for removal to proceed. Question. তিনটাই হ'ব
এনেকুৱা ভুল নকৰিবা, very easy question. Vice President removal, এইটো শুনিছিলা, it was in news, Vice President removal কাৰণে. Vice President removal কাৰণে কোনটো majority লাগে? পাইছিলো। Majority. Because effective majority মানে majority of the then total members. Then total members মানে তেহেঁতক because they were absent in the class. দেৱজিতে নুবুজায় ন? Effective majority মানে হল সেইটো particular time যিমানখিনি members আছে। Yeah, doesn't matter কি total membership কিমান আছে। এটা total membership আমাৰ parliament লোকসভাৰ 550 হয়। তো এতিয়া 550 members নাই আমাৰ, vacant আছে, 543 মান আছে। তো 543 পৰা কিমান সেই 7টা member vacant হ'ল নে নাই? 7 members are vacant. So example মই দিছো, effective majority যেতিয়া আমি লম, আমি 553 members to 543 members to হেলম, সেই 550 because total membership to আমি নলওঁ। সেইটো টাইমত কিমান প্ৰেজেন্ট আছে, কিমান strength হয়, strength of the house will count. Supposedly তাতকেও কম আছে, তো আমি supposedly 535 আছে, তো আমি 535 members লম, we will not take 550. Into special majority দেখিছিলানে 50% of the total membership of the house plus 2/3 majority, তাতে সেই 50 members of the total membership মানে আমি 552 লম, আমি 543 নলওঁ। Effective or হেতুৱে difference কি যে vacant seats বা absentees এইবোৰ আমি count নকৰোঁ। ঠিক আছে, সেইকাৰণে ক্লাছত থাকে। Eligibility criteria must be an Indian citizen. What mention আছে article 66, 35 years of age, elected as a member of Rajya Sabha, any office of profit. Election process ki hoy, electoral college consisting of elected and nominated members of both Rajya Sabha and Lok Sabha. Difference from president is like nominated to nathake president or elections, but vice president or thake. Uses proportional representation and single transferable vote system, mane PR with single transferable vote system. Secret ballot use kora hoy, differs from presidential, also involves state legislative assembly. Yate okol Lok Sabha, Rajya Sabha, state is not there. State ot ase, kintu yate nominated ase, kintu president ot nominated. Okay? Disputes related to vice president's election are resolved by the Supreme Court. But ki important jonbur positions hoy, hebur সদায় কোর্টে চাই আৰু ঠিকনে ফাইন। Five-year term starting from the date of assuming office and continue until successor assumes charge. Eligible for re-election. Ako re-elect ho pare any number of time. Kunu tenukwa heri nai. Resignation. Submitting a written resignation to president. Removal process court likha ase. Resolution passed by the Rajya Sabha with an effective majority. Dekhisa a majority of all 10 members. Etia hetu homoyot kiman. Okay, effective majority to monod rakhiba. Majority code hoy, special majority code hoy, or simple majority code. Resolution must also be agreed by the Lok Sabha with a simple majority. Yate simple majority pass korile remove hoy jay. Into facilitate. Judge special majority lage. Requires a 14-day notice before moving the resolution. Take 14-day notice eta dia hoy. Tase enukwa time ot teu ki koribo pare? First instance ot but teu mane discussion bohibo pare, kintu he juntu tie voting power to thake je tie hoi thakile je eta last vote to final heri to die hetu kintu koreu dibo nware, president o ni die. File extra ke ekhini add article.
ইফেক্টিভ মেজৰিটি দি পাছ হ'ব তোমাৰ ৰাজ্যসভা দেখিছানে নাই এইটো মনত ৰাখিবা কিন্তু maybe remove from office by resolution passed by the council of states তোমাৰ effective majority এটো আকৌ লোকসভাত যেটা যাব লোকসভাত কি হয় simple majority দেখিছা এটো হেৰি নকৰিবা এনেকে লিখি লোৱা RS এনেকে লিখিবা effective majority লোকসভা simple majority okay notice requirement minimum of 14 days or notice must clearly state the intention to the resolution initiation by Rajya Sabha begins in the Rajya Sabha vice president ex officio chairman episode grounds for removal key does not specify any particular grounds for removal leaving it to the discretion of the members of the parliament or members or discretion not under as a constitution as not defined the question to enekyo ahibo pare according to the constitution of India prove misbehavior and incapacity are the grounds on which the vice president can be removed এতিয়া নুকা হেৰিটো দি দিলে তুমি মনত ৰাখিব লাগিব যে ভাইস প্ৰেসিডেন্ট আছে যদি ইনকাৰেক্ট স্টেটমেন্ট আহে হেতু কাৰেক্ট হৈ যাব যদি কোৱেশ্চনটো আহে according to the constitution of India missed ki proved misbehavior and incapacity are the grounds upon which the vice president can be removed true or false hoy true statement ahile hetu ভুল হ'ব কিন্তু ইনকাৰেক্ট স্টেটমেন্ট আহিলে হেতু কাৰেক্ট হৈ যাব কোনটো হ'ব ভুল হলে কি কৰিম এতিয়া মই যদি ভুল হয় মই কনফিডেন্সটোৱে চাই আছিলো প্ৰথমবাৰ শুদ্ধই কৈ আছিলে তাৰপিছত মই ভুল হ'ব বুলি কোৱাৰ লগে লগে 1 and 2 হৈ গ'ল এটো নকৰিবা ঠিক আছে মই জাস্ট এনি টেষ্ট কৰি চাইছিলো তোমালোকক কৈছেনে সাৰপ্ৰাইজ টেষ্ট পাতিম নহয় মই কৈ নিদিও আগতে 100 মাৰ্কছৰ ওকে থ্যাংক ইউ কাৰেণ্ট এফেয়াৰ্স আৰু পলিটিৰো চেপ্টাৰ্স দিছো পঢ়িবলৈ কেইটামান মক টেষ্টৰ নকওঁ এইটো ক'লে যে নাহিব কোনো মই
মই এনেকুৱা কৰিব লাগিব যে ঠিক আছে যে নাই নাই মক বুলি ক'লে নাহিবও পাৰে পিছৰ তল হলে ক্লাছত বহিবলৈ দিয়া নহব ওপৰত হলে পিজ্জা নহয় 20ৰ ওপৰত নহয় সেইটো হলে 20ৰ ওপৰত নহয় সেইটো অকমান আৰু লাগিব 50ৰ ওপৰত হলে পিজ্জা 30ৰ ওপৰত হলে মৰ্টন 50 পাবই লাগিব ইমান বহুত গিটা ফেকাল্টিয়ে পঢ়াইছে ময়ো পলিটি চাই দি আছো অভিজিত ছাৰটোতো আছে কাৰেণ্ট এফেয়াৰ্স ইমানকে কোনে পঢ়াই থাকিব পঢ়াই দি আছো অকল অক্টোবৰখন विकसित पंचायत कर्मयोगी इनिशिएटिव गुड गवर्नेंस डेट ना होइसे कर्मयोगी इनिशिएटिव strengthening panchayati raj institutions through innovative tools and capacity building initiatives ki hoy main motto to strengthening and empowering the PRIs panchayati raj institutions mane pilot states কোনগিখন ষ্টেটত ইমপ্লিমেণ্ট কৰা হৈছে এইটো ইম্পৰ্টেণ্ট হয় এইটো আহিব পাৰে হা ওড়িশা আসাম গুজৰাট অন্ধ্ৰ প্ৰদেশ মানে অন্ধ্ৰ প্ৰদেশ এনেকে মনত ৰাখিব পাৰা তো গুজৰাট নহয় জি ওড়িশা আসাম আৰু অন্ধ্ৰ প্ৰদেশ গোৱা ঠিক আছে Technological integration utilizes e-learning platforms, AI-powered chatbots, and mobile apps to address knowledge gaps and improve service delivery. Part of the Prashashan Gaon Ki Aur campaign aimed at empowering PRIs for decentralized governance and participatory planning. Expected outcomes. Kiba nubuja kiba bostu ase jano eku nai. Ini pohile buji paba development of scalable citizen centric governance model citizen centric that is citizen bur junbur কাম থাকে এবোৰ স্মুথ হয় ফাস্ট হয় ট্ৰান্সপাৰেন্ট হয় কৰাপশন ফ্ৰী হয় এটো citizen centric governance delivery fast হয় তাতে grievance redressal mechanism এটাও থাকে তোমাৰ supposedly কিবা কমপ্লেইন আছে তুমি গৈ পেলাই হেতু ফাইল কৰিব পাৰা মানে হেতুৱে সিটি আৰু তোমাক হে তোমাৰ কোৱেৰিজ আৰু কমপ্লেইনছ বুৰক তেওঁলোকে আকৌ খুধে প্লাস তুমি জাস্টিস পোৱা পেনাল্টিজ লগাই অফিচিয়েলছ কালি আমি পঢ়ি আছিলো এটা কমিশন আনা হৈছে অসমত ঠিক আছে তাতে 441 সাৰ্ভিসেস ইনক্লুড কৰা হৈছে আৰু 3 মেম্বাৰ কমিটি হয় আৰু কোনো এক্সেপশন নাই যে হাই অফিচিয়েল যে মানে হেতুৰ পৰা হাৰি যাব পাৰিব চিফ সেক্ৰেটাৰী লেভেলৰ অফিচাৰো যদি ডিলে হয় তেওঁৰ সাৰ্ভিস প্ৰভাইড কৰা তে ডাইৰেক্ট জুন সিটিজেনৰ এগ্ৰিভ সিটিজেনজনক পেনাল্টিটো পইচাটো পে কৰি দিব লাগিব ঠিক আছে আৰু তুমি মানে তেওঁলোকে জাস্টিফিকেশন দিব লাগিব দে আৰ একাউন্টেবল টু দ্য সিটিজেন যে কিহৰ কাৰণে ডিলে হৈছে সাপোজলি ডিলেও হৈছে ফৰ হোৱাট পাৰপাস ডিলেটো হৈছে ওকে তো এটা পিআৰআই লেভেলত পিআৰআই মানে কি হয় গাঁও পঞ্চায়ত মানে কি হয় গাঁও লেভেলত হয় গাঁও লেভেলৰ খিনিত সেই তোমাৰ এইবোৰ এআই আৰ্টিফিচিয়েল ইন্টেলিজেন্স তোমাৰ গাঁও লেভেলত হিমানখিনি ইউজ হয় জানো নহয় তেওঁলোকক কেপেবল কৰিব লাগিব কেপাসিটিটো বহাব লাগিব নলেজ গেপছ যোনখিনি আছে নলেজেবল বনাব লাগিব এইবোৰ ইমপ্ৰুভ কৰিবৰ কাৰণে এইটো কৰ্ময়োগী ইনিচিয়েটিভটো ইম্পৰ্টেণ্ট নহয় ৰিপৰ্ট খিনি চাই ল'বা এইবোৰ চব ফেক্চুৱেল হয় এনেকৈ একো হেৰি কৰিবলৈ নাই ইয়াত পাবলৈ নাই UN Internal Justice Council
Supreme Court Judge Justice Madan B. Lokur has been appointed as chairman of United Nations Internal Justice Council (IJC). Hunisane Internal Court of Justice or UN Internal Justice Council duta beleg hoy. Internal Court of Justice hunisane ekita pohiba kintu important hoy ebur bodies international. So his term will end on November 12, 2028. Yeah, Internal Justice Council ki hoy. Establishment ketia hoisile UN General Assembly as part of internal justice system ensures independence, professionalism and accountability in the administration of the UN's justice system. UNGA create korisile etu. Composition: 5 members, 1 staff representative, 1 management representative, 2 distinguished external jurists. External jurist hoy. 1 nominated by staff and 1 by management. Chairman thakibo distinguished jurists selected by consensus among the 4 other members. Khu bujabologia nai je pohiba. Functions ki kore? Judicial recruitment. Basically US or judicial system to justice system judicial recruitment kore, recommends 2 or 3 candidates for each vacancy, ensuring geographical diversity. Mane geographical diversity keneke hobo? How? Advisory role: General Assembly for implementation and functioning of UN's administration of justice system. Judicial appointments. Basically, it is a recommendatory body. Recommendation diye to General Assembly for judicial. Dekhisane judicial poster appointment or karne they give the recommendation or hetur mote tumar General Assembly judge bur appoint kore. In what? UN dispute tribunal koisilo na tribunal ki hoy? Dispute tribunal. Tribunal mane ki hoy? Is court or tribunal or ki asile? Fast justice heri karne contending parties or majot heri anibo karne solution, and they after if a particular heri to hoi joa episode dissolve ho jay tribunal. To na thakle so Thrissur Puram besinai aro culture or it is the Kerala High Court issued directives to ensure the safety and well-being of elephants and artists during Thrissur Puram festival. Duta eta bostu pohibasun, eta body bikoy pohibasun. Pohiba. Is a grand celebration of Kerala's core festival hoy Kerala Gompalu, Kerala's cultural and spiritual heritage known as Mother of all Purams. It is one of the largest temple festivals in Kerala. Into here elephant bu dekhi sai, so yar safety and artist or safety karne Kerala High Court Supreme Court tuma Kerala High Court directives dise eneke amar juntu yate bulbul fight hoisile etu stop korai dile no ako heri karne bulbul and buffalo fight. প্ৰথমতে কৈছিলে যে আমাৰ চিফ মিনিষ্টাৰে কৈছিলে ন হ'ব পাৰিব বাট কেৰালা দেন সুপ্ৰিম কোৰ্টে ক'লে যে বন্ধ এবিউজ অফ এনিমেলছ হয় নহলে Malayalam month of Medam juntu April May pata hoy takes place at Second Kadu Medanam in Thrissur. Historical origin চাই লবা কোনে কোনে কৰিছিলে মহাৰাজা অফ কোচিনে আৰম্ভ কৰিছিলে এতিয়া ৰিপ্লেসড আগতে কি আছিল আৰাত্তু পূজা পুৰম বুলি কৈছিলে which was previously Kerala's largest festival এতিয়া এই পুৰমটো এতিয়া আমি Thrissur পুৰম বুলি কওঁ 10 different temples highlights majestic elephants adorned in traditional attire from central attraction traditional orchestra music বজোৱা হয় তাত So Thrissur Puram festival core hoy boli kole ami Kerala boli kom
সো তাৰপিছত আমি জানুৱাৰী আৰম্ভ কৰিম মানডেটো বন্ধ চাগে স্যাটাৰডে মোৰ ক্লাছ নাই সৰস্বতী পূজাৰ বন্ধ চাগে ক্লাছ নাই স্যাটাৰডে এনে আছে বেলেগ ক্লাছ হ'ব তো টিউজডে মই জানুৱাৰী আৰম্ভ কৰিম জানুৱাৰী